নমস্কাৰ, মই নিভা শইকীয়াই আপোনালোক সকলোকে আমাৰ অনুষ্ঠানলৈ স্বাগতম জনালোঁ। আজিৰ আমাৰ অনুষ্ঠানৰ বিষয় হৈছে গ্ৰন্থ সমালোচনাৰ গুৰুত্ব আৰু প্ৰয়োজনীয়তা। এই বিষয়টোৰ ওপৰত আলোচনা কৰিবৰ বাবে আমি আমন্ত্ৰণ কৰি আনিছোঁ সাহিত্যিক সমালোচক, গুৱাহাটী বিশ্ববিদ্যালয়ৰ ইংৰাজী বিভাগৰ মুৰব্বী অধ্যাপক হিচাপে 9টা বছৰ কৰ্মৰত বৰ্তমান প্ৰাক্তন এজন বিশিষ্ট ব্যক্তি ডক্টৰ হীৰেণ গোহাঁইদেৱ। ছাৰ, আপোনাক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনালোঁ। অনুষ্ঠানৰ আৰম্ভণিতে মই তেখেতক প্ৰশ্ন কৰিব বিচাৰিছোঁ। ছাৰ, আজিকালি গ্ৰন্থৰ সংখ্যা যিমান বৃদ্ধি পাইছে, সমালোচকৰ সংখ্যা বহুত কমি আছে, চাহিদা পূৰণ কৰিব পৰা নাই সমালোচকে। এই ক্ষেত্ৰত আপুনি কি ক'ব? এইটো মোৰ বোধেৰে আমাৰ সাহিত্যৰ কাৰণে এটা অতি দুৰ্ভাগ্যজনক কথা। কাৰণ প্ৰথম কথা, সমালোচনাৰ যোগেদি পাঠকসকলে ভাল কিতাপ, বেয়া কিতাপ, ৰসোত্তীৰ্ণ কিতাপ আৰু সিমান পাগত নুঠা কিতাপৰ মাজত পাৰ্থক্য কৰিবলৈ জানিব লাগিব, চিনিব লাগিব। সেইটো সুবিধা মানে সদায় সমালোচকৰ পৰা পাঠকে পায়। আৰু তেতিয়া হয়তো এটা সময়ৰ যিখন আটাইতকৈ ভাল কিতাপ, সেইখন তেওঁলোকে মানে নপঢ়াকৈ নাথাকে মানে। আৰু লেখকো কিছু পৰিমাণে উপকৃত হয় বুলি ভাবোঁ। এই কথাটো বেছি ক'ব নোৱাৰি যে সমালোচকে লেখকৰ পথ নিৰ্ধাৰণ কৰিব পাৰে, সেইটো সঁচা নহয়। লেখকৰ নিজৰ সৃষ্টিশীল প্ৰতিভাই তেওঁক লৈ যাব, কিন্তু তেওঁৰ যিটো ভিজন, সেইটো কাৰ্যকৰী কৰাত যদি কিবা ত্ৰুটি বিচ্যুতি থাকে, সমালোচকৰ ৰচনাই তেওঁক সেই সম্পৰ্কে অৱহিত কৰিব পাৰে। এতিয়া এই দুয়োটা কথাতে কিন্তু বাধা আহি পৰিছে সমালোচকৰ অভাৱৰ কাৰণে। আৰু সেইটো দুটা কাৰণে হৈছে। এটা হৈছে যে মানুহে নিজৰ সৃষ্টিশীলতা প্ৰকাশ কৰিবলৈ আজিকালি ইমানেই আগ্ৰহী, ইমানেই ব্যাকুল যে আনৰ কিতাপ সমালোচনা কৰি সময় নষ্ট কৰা আৰু প্ৰবৃত্তি নাথাকে বহুতৰ। তাৰ কাৰণে আনৰ কিতাপ পঢ়িব লাগিব ইত্যাদি। কিন্তু আচলতে সমালোচনাৰ জৰিয়তেও মানুহে নিজৰ সৃষ্টিশীল শক্তি কিছু পৰিমাণে প্ৰকাশ কৰিব পাৰে। সেইটো কথা বহুতে বুজি নাপায়। দ্বিতীয় সমস্যা হৈছে এইটো যে সম্প্ৰতি সমালোচনাৰ এটা সংকট আহি পৰিছে। কিয় সমালোচনা কৰিম, কি নীতিৰ দ্বাৰা সমালোচনা কৰিম, এইবোৰ বিষয়ত কিছু জটিলতা আৰু অস্পষ্টতা আহি পৰিছে। পূৰ্বে যিবোৰ কথা মানুহে একেবাৰে যুৱসত্য বুলি ধৰি লৈছিল, সেইবোৰ কিন্তু এতিয়া আগৰ দৰে অপৰীক্ষিত হৈ থকা নাই। পৰীক্ষা নিৰীক্ষাৰ পিছত বহুতখিনিয়েই কিছু পৰিমাণে সংশয়জনক বুলি বিবেচিত হৈছে। যেনে ধৰা, এটা সময়ত ভবা হৈছিল যে এখন কিতাপৰ চৰিত্ৰ, আৰু চৰিত্ৰটো খুব আটাইতকৈ গুৰুত্বপূৰ্ণ কথা, চৰিত্ৰটো বাস্তৱানুগ হৈছে নে নাই, জীৱন্ত হৈছে নে নাই ইত্যাদি, আৰু তেওঁৰ বৈশিষ্ট্য কি, সেইবোৰ কথাত মানে সমালোচকে বিশেষ মনোযোগ দিছিল। শ্বেক্সপিয়াৰ ৰচনা বুলি কেৱল চৰিত্ৰৰ গেলাৰী হিচাপে বহুত সমালোচকে অধ্যয়ন কৰিছিল। কিন্তু এতিয়া এনেকুৱা বহুত কিতাপ ওলাইছে ধৰা সৃষ্টিশীল সাহিত্য, য'ত সেই ধৰণৰ চৰিত্ৰ নাই। ধৰি লোৱা কাফকা বুলি এজন বিখ্যাত সাহিত্যিক আছে, ফ্ৰান্স কাফকা, তেওঁৰ ৰচনাত এটা চৰিত্ৰই একধৰণে গৈ থাকিলে, কেইটামান অধ্যায়ৰ পিছত তেওঁৰ ৰূপ ভূমিকা সম্পূৰ্ণ বেলেগ, তাৰ ব্যাখ্যাও নাই। আৰু সেইটোৱে তেওঁৰ কাহিনীৰ গতিত বৰ এটা ব্যাঘাতো নঘটায়। গতিকে চৰিত্ৰ সম্পৰ্কে আগৰ যিবোৰ ধাৰণা আছিলে, সেইটো এতিয়া মানে সলাবলৈ বাধ্য হ'ল সমালোচকসকলে। আৰু লগতে এইটোও দেখা যায় যে কিছু প্ৰাচীন সাহিত্যৰ ক্ষেত্ৰতো সেইধৰণে মানে চৰিত্ৰভিত্তিক আলোচনা কৰিবলৈ গৈ সমালোচক মানে যথেষ্ট অসুবিধাত পৰিছে।
গতিকে চরিত্ৰ সম্পর্কে আগতে যেটো গুরুত্ব দিয়া হৈছিল এতিয়া সেই ধরনের গুরুত্ব দিয়া নহয়। এনে ধরনের বহুত মানে কনভেনশন যদি কয় সাহিত্য সমালোচনার প্রচলিত গৃহীত ধারা সেইবিল সংখ্যাচ্ছন্ন হয়ে পড়ছে। গতি সমালোচনার বিষয় কি হব, কোন দৃষ্টিভঙ্গীরপা করব, সেইটো লৈ পেলাই সাহিত্য জগতত কিছু সংশয় অনিশ্চয়তার সৃষ্টি হয়েছে। কিন্তু সেইটোৱে যদি নৈরাজ্যর ফালে লৈ যায় আর যদি মানুষে সাহিত্য সম্পর্কে বিচার বিবেচনা করবলকে এড়ি দিয়ে তেতিয়াহলে তো কথাটো বড় মানে ভাল নহব। সমালোচনার প্রয়োজন আছে আমি কৈছো। গতি সেইটো অবস্থাত আমি বর্তমান আছো আর সেইটোৱে কিন্তু অসমীয়া সাহিত্যকো কিছু পরিমাণে প্রভাবিত করেছে। তারপর কিন্তু মুক্তি পাওয়া দরকার বলে মানে ভাবো। হয় স্যার, স্যার এটা দেখা গেছে যে ইমান কিতাবর সংখ্যা বৃদ্ধি পাইছে, এটা মানে কিতাব এনেকা হয়েছে যে কিতাববিল মানে সকলে লিখিব পৰা যেন লাগে আর কিতাবর সংখ্যা বৃদ্ধি করাত ব্যস্ত হয়ে পড়ছে লেখক লেখিকা সকল। কিন্তু অরুন্ধতি রয় তেওঁতো এখন কিতাব লিখিয়ে তেওঁ গড অফ স্মল থিংস লিখিয়ে বিখ্যাত হয়ে পড়ছিল। গতি সংখ্যার সলনি মৌলিকতার উপর গুরুত্ব দিয়াটো কমি আহিছে নেকি বাৰু আমার ৰাজ্যত? এটা কথা ধরা কিছু আকৌ খুব মানে এনেকুৱা হেৰি থাকে, গ্রন্থকার থাকে, বহুত লিখিব পাৰে। আমার ডিকেন্স, চার্লস ডিকেন্স, তেওঁতো সাহিত্যিক হিসাবেও তেওঁ মানে প্রসিদ্ধ প্রতিষ্ঠিত আর কিছু মানে খুব কম লিখে ধরা। কিন্তু যি নহক তুমি যে কথা কইছা সেইটো নিশ্চয় যুক্তিযুক্ত যে সাহিত্য রচনা কিমান পরিশ্রমের কথা, কিমান কষ্টকর কথা সেইটো মানুহ অনুভব নকৰা হৈছে। আর সমালোচকর অভাব, সমালোচনার অভাবের কারণে সেই ঘটনাটা হয়েছে। মানুষে মানে অতি সহজ কাম বলে ভাবি লৈছে, সবে লেখা আরম্ভ কর প্রকাশ করার আগতে অল্প চিন্তা করব লাগে। আর প্রকাশকবিলাকে বা সম্পাদকবিলাকে যিহকে তেহকে প্রকাশ করব নালাগে, গুরুত্বপূর্ণ কথা স্যার, রাখব লাগে। একটা সীমাবদ্ধতা না রাখলে স্যার অসুবিধাই হব, নয় মানদণ্ড মান বহুত তললে যাব স্যার। লিখনি বা সাহিত্য সৃষ্টির ক্ষেত্রে দেখা যায় যে যাকে লিখে গল্পকার সাহিত্যিক সকলে সাধারণত মধ্যবিত্ত আর নিম্ন মধ্যবিত্ত আর একেবারে দরিদ্র শ্রেণীটো অন্তর্ভুক্ত করে, কিন্তু ধনী শ্রেণী বহুত নিলগত রাখে। ইয়ার কারণ স্যার কি হব পারে বা আপনি স্বীকার করেন এই কথা স্যার? মানে এইটো এইটো কারণে হয় যে বেশিরভাগ সাহিত্যিকই কিন্তু মধ্যবিত্ত নিম্ন মধ্যবিত্ত শ্রেণীর পর, গতি অভিজ্ঞতার মাজত ধনিক শ্রেণীর জীবন যাত্রা, কর্ম, জীবিকা সম্পর্কে ধারণা বড় অস্পষ্ট, সেই কারণে নিলিখিব পারে, সেই কারণেও নিলিখিব পারে। আর যরনের সংগ্রাম ধনিক শ্রেণীর মাজত, সেই সংগ্রামটো হয়তো বাকিবিল সংগ্রামের তুলনাত যদিও খুব তীব্র তথাপি সংকীর্ণ, টাকা পয়সার টাকা পয়সা ঘটার লগতেই তার মানে সেইটো জড়িত। যেনে ধরা মধ্যবিত্ত মানুষ এজন কেবল মানে যেতিয়া সন্মান যেতিয়া পায় তেওঁৰ সমাজত কেবল টাকা থকা কারণে বা কেবল চাকরি করা ভাল চাকরি করার কারণে সন্মান নাপায়, তেওঁৰপৰা তেওঁৰ ওচৰ চুবুৰীয়া সমাজৰ অন্য মানুহে সিদিনাখনলৈকে আজি কি হৈছে নাজানো বেলেগ কিছুমান বস্তু বিচাৰিছিল, মানুষজনের চরিত্র গুণ কেনেকা, সততা কেনেকা, সমাজের কারণে কিনা করেছে না নাই, এই এই ধরনের মানে হেরিবিল স্ট্যান্ডার্ডবিল আমার অতি ধনীবিল মাজতো নাই, কারণে ধন ঘটাই প্রথম কথা, ব্যতিক্রম থাকিব পারে। আর সেইটো সেই ধন ঘটার হেঁচাটে এনে ধরনের তোমাকে ব্যস্ত করে রাখে
যে জীবনের বাকিবর দিক বহুখিন উপেক্ষিত হয় সেই কারণে হয়তো না থাকিব পারে নজানো এই ধারণা মানে আপনার ধারণা স্যার আপনি বহুত গ্রন্থর সমালোচনা করেছে বহুত সাহিত্যিক করেছে স্যার আপনি সমালোচনা করার অন্তত সেই সাহিত্যিক সকলে আপনার সমালোচনাক স্বীকার করে পিছত শুদ্ধ করে লওয়াটো আপনি লক্ষ্য করেছেনে সেইটো মই তেনেকে স্পষ্টকৈ ক'ব নোৱাৰিম কিন্তু তেওঁলোকৰ কোনো কোনোৱে কৈছে উপকৃত হোৱা বুলি কিন্তু ঘাইকৈ তেওঁলোকক সহায় কৰে স্বীকৃতিয়ে যে এজন সমালোচকে এজন প্ৰতিষ্ঠিত সমালোচকে আমাৰ ৰচনা ভাল বুলি কৈছে পাগত উঠা বুলি কৈছে সেইটো তেওঁলোকক খুব উৎসাহ দিয়ে সেইটো সেইটো কিন্তু হৈছে দেই সেইটো কিছুমান ক্ষেত্ৰত হৈছে আৰু তাৰে বহুতে স্বীকাৰ কৰিছে বহুতে স্বীকাৰ নকৰা হৈছে পিছত কিন্তু সেইটো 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 লৈ পেলাই মন মনে মনে মোৰ অলপ সন্তোষৰ ভাৱ এটা আছে আছে সেইখিনিতে চাগে সমালোচক হিচাপে আপোনাৰ সন্তুষ্টি নহয় জানো সেইখিনি সন্তুষ্টি সফলতাও ছাৰ আপোনাৰ গ্ৰন্থ কোনোবাই সমালোচনা কৰিছেনে আপুনি কাৰ নাম ল'ব মানে প্ৰথম যেতিয়া লিখিবলৈ আৰম্ভ কৰোঁ তেতিয়া ধৰা আজি যেনেকুৱা নাম আছে মোৰ তেতিয়া তেনেকুৱা নাম নাছিল নহয় তেতিয়া সেই মুনীন বৰকুটুকী তেখেত সেইখিনি সময়ৰ বৰ ৰসিক অধ্যয়নশীল ব্যক্তি আছিল আৰু এনেকৈ কোনোবাই কোনোবাই কৰিছিল মানে কিন্তু আমি যেতিয়া সাহিত্য সমালোচনা আৰম্ভ কৰোঁ মই এসময়ত কবিতাও লিখিছিলোঁ জানো মই ছাৰ সুধিম নাই কবিতা মই বাদ দি পেলাই যেতিয়া একান্ত মানে সমালোচনা ধৰিলোঁ তেতিয়া আমাৰ সমালোচনাৰ ধ্যান ধাৰণাবিলাক ইমান বেলেগ আছিল সেইবোৰো আমি মানে সমসাময়িক পশ্চিমীয়া হেৰিৰ পৰা লৈছিলোঁ যিটো মই আমি কলিকতাত থাকোঁতে আভাস পাইছিলোঁ দিল্লীত গৈ পেলাই সেইটো আমি কিছু ধাৰাবাহিকতা ৰক্ষা কৰিলোঁ আৰু বিলাতত গৈ সেইবোৰে পালোঁ ধৰা কিন্তু সেইটো যিহেতু অসমৰ বৌদ্ধিক জগতখন কিছু পিছপৰা আছিলে আজিও বহু ক্ষেত্ৰত পিছপৰা সেইবোৰ কথাৰ উমান আমাৰ মানুহে পোৱা নাছিল গতিকে আমি যেতিয়া এইবোৰ কথা লিখোঁ মানুহ মানে ভাবে যে এইটো কি কৰিছে সিহঁতে মই উদাহৰণস্বৰূপে আমি ভাষাৰ ওপৰত খুব গুৰুত্ব দিছিলোঁ যে সাহিত্য কৰ্মা কৰ্ম ভাষাৰে নিৰ্মিত গতিকে সাহিত্য কৰ্মৰ যিটো স্বৰূপ সেই স্বৰূপটো এই লেখকৰ ভাষাৰ ব্যৱহাৰৰ দ্বাৰা প্ৰকাশ পায় গতিকে আমি মানে এই ক্লোজ ৰিডিং নিবিড় অধ্যয়নৰ ওপৰত খুব গুৰুত্ব দিছিলোঁ নিবিড় অধ্যয়নৰ যোগেদি এটা শব্দৰ কি কি ধৰণৰ বেলেগ বেলেগ ভাৱ প্ৰকাশ কৰে এটা বাক্যৰ যিটো গঠন নীতি সি তাৰ অৰ্থটো প্ৰকাশ কৰাত কেনেধৰণে সহায় কৰিছে এই ধৰণৰ তোমাৰ হেৰিবিলাক আমি পাঠকৰ দৃষ্টিগোচৰ কৰিবলৈ চেষ্টা কৰিছিলোঁ আৰু তাৰ জৰিয়তে আকৌ আৰু কিছুমান মানে প্ৰমূল্য পাঠকৰ দৃষ্টিগোচৰ কৰা হৈছিলে যিবোৰ প্ৰমূল্য বহু সময়ত আমি খুব স্পষ্টকৈ প্ৰকাশো কৰি দিয়া নাছিলোঁ আপুনি বিভিন্নজনৰ ছাৰ সমালোচনা কৰিছে নবকান্ত বৰুৱা আপোনাৰ সমালোচনাৰ চালনিৰে বাছি উলিওৱা এজন শিশু সাহিত্যিক তেখেতৰ সাহিত্যৰ কথা কওকচোন কেনেকৈ আপোনাক সেই সাহিত্য সন্তুষ্ট কৰিছিল নবকান্ত বৰুৱাৰ সাহিত্য শেহতীয়া সাহিত্য কৰ্মৰ বিষয়ে মই বেছি নাজানো আগৰখিনি ছাৰ আগৰখিনি মানে ধৰা তেওঁ যেতিয়া হে অৰণ্য হে মহানগৰ বুলি প্ৰথম যিখন কিতাপ লিখিলে সেইখনে ক'বলৈ গ'লে আধুনিকতাবাদী অসমীয়া সাহিত্যৰ প্ৰথম কিতাপ মানে প্ৰথম গুৰুত্বপূৰ্ণ কিতাপ তাৰ আগতে বিভিন্ন কবিয়ে কবিতা লিখিছিল দুই একে গল্প লিখিবলৈ আৰম্ভ কৰিছিল কিন্তু আধুনিকতাবাদী মানে কবিতা বুলিলে কাব্য বুলিলে সেইখনকে বুজা যায় প্ৰথম আৰু সেইখনে গোটেই মানে অসমীয়া ভাষাৰ
মানে কাব্যিক ভাষাৰ ৰেহৰূপটোৱে বহু পৰিমাণে সলাই দিলে। এপিনে তাত তোমাৰ মহেন্দ্ৰ বৰাই কথাটো ইতিমধ্যে কৈছেই যে ৰবীন্দ্ৰনাথৰ যিটো সাংগীতিক চৰিত্ৰ মানে ভাষাৰ সাংগীতিক গুণ সেইটো অসমলৈ তেওঁ অসমীয়া সাহিত্যলৈ বৰ সুন্দৰকৈ লৈ আহিলে। আনহাতে আকৌ আধুনিক কবি টি এছ এলিয়টৰ যিটো আধুনিক সভ্যতাৰ মানে তীব্ৰ আত্মচেতনা অৱক্ষয় বোধ আৰু ব্যক্তিৰ নিঃসংগতা আৰু জীৱনৰ অন্তিম অৰ্থ সম্পৰ্কে নানা ধৰণৰ সংশয় আৰু প্ৰশ্ন এইবোৰ লৈ আহিলে। গতিকে নৱকান্ত বৰুৱাৰ সেই কিতাপখন সেইপিনৰ পৰা অসমীয়া সাহিত্যত মানে এটা আলোড়ন তুলিছিল। মানুহে বহুতে বুজি পোৱা নাছিলে, বুজি নাপায়ো বহুতে ভাল পাইছিল, আৰু সেইটোৱে নিঃসন্দেহে অসমীয়া সাহিত্য এটা নতুন ধৰণৰ ধাৰা সৃষ্টি কৰিলে। আৰু তাৰপিছত তেখেতৰ এটা কথা হৈছিল কি, তেখেত এজন মননশীল কবি, গতিকে তেওঁৰ কাব্যত মনন বা চিন্তাৰ এটা বেলেগ হেৰি আছে, ভূমিকা আছে, আৰু তেওঁৰ শব্দচয়নো তাৰ ওপৰত নিৰ্ভৰশীল। তেওঁ মানে ভাবে, কিতাপ পঢ়ে আৰু সেইবিলাক বিষয় লৈ তেওঁ চিন্তা কৰে, প্ৰশ্ন কৰে। সেইকাৰণে ধৰা মানে তেওঁৰ কবিতা এটা বেলেগ ধৰণৰ পৰ্যায়লৈ অসমীয়া সাহিত্যক লৈ গ'ল। বদিদ্ৰুমৰ খৰি বুলি কবিতা এটা আছে, তাতে তেওঁ মানে ধৰা প্ৰশ্ন কৰিছে, মানে বৰ কাব্যিক ধৰণেই কৰিছে যে জীৱনৰ সাৰমৰ্ম ক'ত। বুদ্ধই যিটো কৈছিলে যে আসক্তিৰ পৰাই মানুহৰ জীৱন, মানে আসক্তি তাৰ পৰাই দুখ হয়, আৰু দুখৰ পৰা মানে নিবৃত্তি পোৱাই মানুহৰ জীৱনৰ মানে হেৰি, নহ'লে গোটেই জীৱন দুখেৰে ভৰা। নৱকান্ত বৰা এইটো হেৰিটো খুব সুন্দৰকৈ মানে চাকিয়া গছৰ মানে পোহৰৰ লগত তুলনা কৰিছে। জ্ঞান, সেইটো জ্ঞান মানে জ্ঞান ধ্ৰুৱ, জ্ঞান স্থিৰ, এনেকুৱা শব্দ বাক্য কেইটামান আছে, কিন্তু সেইটো আকৌ পিছত তেওঁ নিজে প্ৰত্যাহ্বান জনাইছিল। তেওঁ কৈছে হয় তোমাৰ কাৰণে এইটো হ'ব পাৰে, কিন্তু আমাৰ কাৰণে শান্তি কি কয়, আইতাৰ তামোলৰ খেলেঙি লগা লগা জধলা চুমাত, আইতাৰ জধলা চুমাতেই আমাৰ শান্তি আছে, তুমি যি জ্ঞান টান লৈ হেৰি কৰিছা। এই ধৰণৰ কথা মানে ধৰা আমাৰ আগতে ৰোমান্টিক হেৰি মানে চিন্তা আছিলে কবিবিলাকৰ, বেলেগ বেলেগ ধৰণৰ প্ৰকৃতি প্ৰেম, ব্যক্তিগত প্ৰেম, বিৰহ, আকাংক্ষা বা এটা দেশপ্ৰেম বা মানুহৰ জীৱনৰ হেৰি সম্পৰ্কে এটা প্ৰেৰণামূলক আহ্বান, জীয়াই থাকিবৰ কাৰণে কেনেকৈ জীয়াই থাকিব লাগে ইত্যাদি। কিন্তু সেইবিলাকৰ ওপৰত নৱকান্তৰ এই যে যিটো মানে কুৱেশ্যনিং হেৰি যিটো, সেইটো আহিল মানে, সেইটোৱে তেখেতৰ বিশেষত্ব নহয় ছাৰ, বিশেষত্ব। আৰু সেইটো তেওঁ শেষলৈ কিমান দূৰলৈ নিব পাৰিলে মোৰ কিন্তু অলপ সন্দেহ থাকিব, নীলমণি ফুকনক আপুনি কি ক'ব, কবি নীলমণি ফুকন এইটোৱে নীলমণি ফুকন আকৌ হৈছে কি, নৱকান্ত বৰুৱাহঁতে যিটো তোমাৰ সাহিত্যৰ ধাৰা সৃষ্টি কৰিলে সেইটো তেওঁ কিছু কিছু পৰিমাণে তেওঁ তাৰ দ্বাৰা পৰিপুষ্ট। নৱকান্ত বৰুৱাহঁতে সাহিত্যৰ পৰা কিছুমান বস্তু আঁতৰাই দিলে, সেইফালে আৰু তেওঁলোকে যাব লগা নহ'ল। কিন্তু নীলমণি ফুকনৰ ব্যক্তিত্ব বেলেগ, তাৰ পৰা তেওঁৰ যিটো মনৰ গতি, মনৰ যিটো তোমাৰ আসক্তি, সেইবোৰ বেলেগ। তেওঁ কিছু অলপ মেডিটেটিভ হেৰি, তেওঁ একে সময়তে গভীৰভাৱে অনুভৱ কৰিব পাৰে,
আৰু অনুভৱ কৰাৰ লগে লগে তেওঁ আকৌ মানে সেইবোৰ সম্পৰ্ক সেইবোৰ মানে মনত যেনেকৈ মানুহে ছবি এখন চায় তেওঁ ধ্যান কৰে দুয়োটা তেওঁ আছে গতিকে তেওঁৰ কবিতাই সেইফালে গুচি যায় নবকান্ত বৰুৱাৰ অনুসৰণকাৰী নহ'লেই কাৰণে আৰু নবকান্ত বৰুৱাৰ যিটো মননশীলতা সেই ধৰণৰ মননশীলতা নীলমণি ফুকনৰ কবিতাত নাই নাই বুলিলেও বুলিও কিন্তু তেওঁৰ কবিতাত বেলেগ ধৰণৰ সমৃদ্ধি আছে তেওঁ মানে সেই ৰোমান্টিকবিলাকৰ যিটো হেৰি যিটো মানে হৃদয়বাগুৰ যিটো হৃদয়বাগুৰ সমৃদ্ধি যিটো সেইটো তেওঁ বৰ্জন নকৰাকৈ আধুনিক সাহিত্যলৈ আহিল আধুনিক কাব্য ৰচনা কৰিবলৈ ধৰিলে অথচ সম্পূৰ্ণৰূপে আধুনিক কাব্যৰ যিবোৰ ৰীতি মানে পৰোক্ষ ধৰণে হেৰি কৰা ইংগিত দিয়া প্ৰতীক ব্যৱহাৰ কৰা সেইবোৰ তেওঁ ব্যৱহাৰ কৰিলে আৰু সেই ধৰণে কবিতাৰ বক্তব্য দাঙি ধৰিলে য'ত তুমি ক'ব নোৱাৰা যিহেতু স্পষ্টকৈ তেওঁৰ মানে প্ৰত্যক্ষভাৱে তেওঁৰ অনুভূতিৰ তেওঁৰ ব্যক্তিগত আৱেগৰ প্ৰকাশ সেইটো নহয় সেইটো এটা এক ধৰণৰ বস্তুধৰ্মী হেৰি এটা কিন্তু তাৰ লগত আকৌ যোগ হ'ল মানে এটা যিটো মই কৈছোঁ এটা মানে ধ্যানধৰ্মী মেডিটেটিভ এটা হেৰি তেওঁৰ যোগ হ'ল সেইটোৰ কাৰণে তেওঁৰ কবিতা মানে মানুহক আকৰ্ষণ কৰে হয় ছাৰ ছৈয়দ আব্দুল মালিক আপুনি সমালোচনা কৰিছিলে চুটি গল্পৰ কিন্তু সেই সমালোচনা এটা কথা আছে আপুনি তেখেতক সমালোচনা কৰি পিছত নিজে অধ্যয়ন কৰি ৰঙা চিয়াহী দাগবোৰ আপুনি মুচি পেলাইছিল ছাৰ এই কথাটোৱে আপোনাৰ মানে মানৱতাৰ এটা খুব সুন্দৰ পৰিচয় মই পাওঁ ছাৰ ছাৰ সেই কথাটোৰ বিষয়ে আপুনি কওকচোন ছৈয়দ আব্দুল মালিকৰ ৰচনা ৰীতি যিটো যিটো এসময়ত অসমীয়া সাহিত্যৰ পাঠকৰ মাজত খুব জনপ্ৰিয় আছিল সেইটো ধৰা ৰোমান্টিক আৰু পল্লৱিত ভাষা ভাষাটো মানে তেওঁ নানা ধৰণে তাক মানে মোহময় কৰিবৰ কাৰণে তেওঁ চেষ্টা কৰে আৰু মানে আৱেগ হেৰি গতিকে আমি তেতিয়া এটা বস্তু আমাৰ সমালোচনাৰ অধ্যয়নৰ পৰা আমি আয়ত্ত কৰিছিলোঁ সেইটো হৈছে মেদবহুলতা বৰ্জন কৰা আমাৰ ভাষাৰ পৰা যিমান পাৰোঁ আমি অদৰকাৰী বস্তুবিলাক বাদ দিয়া ইকনমি এই ইকনমিটো তেওঁৰ তাত নাই সেই সেইকালৰ ৰচনা নাছিল ধৰা ফলত আমাক চিধাই সেইটোৱে হেৰি কৰে বিৰক্ত কৰে আৰু সেইকাৰণে আমি তেওঁৰ এই হেৰিটো মানে বৰ যিটো মানে আৱেগত নিজকে সমৰ্পণ কৰা আৰু যিটো আমি খুব বিচাৰিছিলোঁ যে আৱেগ প্ৰকাশ কৰোঁতে কৰাৰ সময়তে কবি সাহিত্যিকে নৈবত্তিক ধৰণে সেই আৱেগটোক একে সময়তে তেওঁ পৰ্যবেক্ষণ কৰিব লাগিব পৰীক্ষা কৰিব লাগিব আৱেগত সম্পূৰ্ণ নিজকে এৰি দিয়া নহয় আৱেগটো নাটকীয়ভাৱে দাঙি ধৰা আৰু কবি যদি নিজেই মানে মানে কান্দাৰ কথা ক'বলৈ গ'লে কবি যদি নিজে কান্দি দিয়ে সেইটো আমাৰ বৰ্তাই মানে বৰ হেৰি নহয় বৰ মানে সিমান ফলপ্ৰসূ নহয় তে মালিক ছাৰৰ সেই যিখন কিতাপ মই সমালোচনা কৰিছিলোঁ তেতিয়া মোৰ ধাৰণা হৈছিল যে সেইটো তেওঁৰ আছে আৰু সেইকাৰণে মই খুব কটু সমালোচনা কৰিছিলোঁ ছাৰো খুব খং উঠিছিলে এইটো পঢ়ি পেলাই বুজিছানে আৰু তেওঁৰ খাই তেওঁৰ পাঠকবিলাকো মোৰ ওপৰত সাংঘাতিক ক্ৰুদ্ধ হৈছে মই এতিয়া দিল্লীত থাকোঁ ইয়াত মানে কি কয় নকয় মই কয় কওঁ নোৱাৰোঁ গম পাওঁ আৰু তাৰপিছত মই বিলাতত বহুদিন থাকিলোঁ থাকি ঘূৰি আহিলোঁ তাৰপিছত তাৰ দেখিলোঁ যে এইটো আচলতে মানে মোৰ সেই সময়ৰ কিছুমানে অতিশয়োক্তি মানে আতিশয্য আৰু যৌৱনৰ উৎসাহত মানে হেৰিত মানে মানুহে কিবা এটা কাম বৰ বেছিকৈ কৰে বেছি উগ্ৰ হয় যুক্তিবাদী হ'বলৈ গৈ পেলাই যা মই একেবাৰে কাকোনা মানুহ এনেকুৱা হয় নহয় আজিকালি দেখা যায় বুজিছানে নাই ধৰি লোৱা
মাকে মন্দিৰলৈ যাবলৈ খুব বিচাৰে, সেই তৈক্য মন্দিৰত যাবলৈ কি হ'ব তাত মন্দিৰত গৈ মাকে মোক মন্দিৰলৈ লৈ যাওঁ নাম আনিলো, এই ধৰণৰ কথা আৰু মানে বুজিছা নাই। মন্দিৰত কোনোবাই বিশ্বাস নকৰিব পাৰে, মাকৰ যদি খুবেই আগ্ৰহ মানে লৈ যোৱাতনো বাধা কি, সেই ধৰণে মানে কিছু আমাৰ মানে এই মোৰ মানে সেই বিশ্লেষণত অতিশয়োক্তি আছিল, অনুভৱ কৰিলোঁ মই তাৰ কাৰণে খুব কিছু অনুতপ্ত হ'লোঁ আৰু দেখিলোঁ যে মানুহজনৰতো যথেষ্ট হেৰি আছে, তাৰ মাজেদি তেওঁ মানৱীয় সম্পৰ্ক তেওঁ হেৰি কৰিছে প্ৰকাশ কৰিছে, মানুহবিলাকৰ যিটো হেৰি জীৱনৰ যিটো একেবাৰে নিৰৱচ্ছিন্ন ধাৰা মানৱ জীৱনৰ সেইটো সম্পৰ্কে তাৰ এটা বোধ আছে, এইবিলাকতো ভাল গুণ, গতিকে মই সেইটো এনেকৈ অনুতাপ কৰিছিলোঁ। আৰু তাৰপিছত দেখিছিলোঁ যে তাক ছাৰৰ কিন্তু এনেকুৱা সৃষ্টি শক্তি আছে যে তাতকৈ বেলেগ ধৰণৰ কিতাপো তেওঁ লিখিব পাৰে, লিখিলেও ছাৰ। কিন্তু কথাটো হৈছে কি, মই এতিয়াও ভাবোঁ যে মালিক ছাৰে যদি অলপমান আত্মপৰীক্ষা কৰিলেহেঁতেন তেওঁৰ সাহিত্য আৰু বেছি ওপৰলৈ উঠাব পাৰিলে, এইটো আমাৰ নহ'ল আৰু। ছাৰ তেখেতৰ অসুখৰ কাৰণে চাগে এইটো বাধা দিলে নেকি, পিছতে হৈছে, পিছতে হৈছে, আগৰ কথাই কৈছে।